আজি আপোনালোকৰ দেখা মই ছিকিমৰ গেংটকৰ ৰাতি ভিউ অ'কে এতিয়া আমি ওলাই গৈছোঁ বৰ্তমান চ' ব'লক আজি কোনখিনি জেগাত যাওঁ আৰু আমি বৰ্তমান আছোঁ মহাত্মা গান্ধী ৰোডটোৰ ওচৰতে আছোঁ আমাৰ হোটেলৰ ওপৰত আছে আমাৰ ইমান ঠাণ্ডা আজি লগাই নাই মানে যেতিয়া জিৰ' পইণ্ট আৰু গুৰুডং লেক সেইখিনি চাই দিয়াৰ পিছত ন তাত যোনটো মানে মাইনাছত থাকি কেনে আজি এইটো ইমান এটা ফিল হোৱা নাই ইয়াততো মাইনাছ নহয় ইয়াত মেবি নাজানো কিমান চলি আছে 12-15 ইমানটো নহ'ব চাগে 10 এনেকৈ হ'ব চাগে হ'ব লাগিব কিমান আছে চ' তাত যোনটো মানে ঠাণ্ডা আছিলেতো সেই ঠাণ্ডাটো এইটো চাই একোৱেই নহয় চ' চাই দিছোঁ ইয়াত টেম্পাৰেচাৰ কিমান আছে আজি মানে নৰ্মেল লাগিছে আৰু নহ'লে যিটো ঠাণ্ডা লাগিছিলে প্ৰথম কেইদিন সেইটো মানে আটাইতকৈ ধুনীয়া জেগা এইটো মহাত্মা গান্ধী ৰোডটো আৰু এতিয়া গধূলি টাইমতহে টুৰিষ্টবিলাক বা ইয়াৰ হেৰিবিলাক ইয়াত ফুৰিবলৈ আহে খোজকাঢ়িবলৈ আহে সেইটোৱে বহুত ধুনীয়া চবক দেখাইছোঁ এতিয়া এইফালে পুলিচ চুলিচো থাকে একো চিন্তা নাই অ' মাই গড ৰাতি এইটো কি ধুনীয়া লাগিছে এতিয়া ন এইডোখৰত এটা টোটেলি বাহিৰত মানে ফিল্ডিং লাগিছে একদম বহুত ধুনীয়া ক্লিন হয় আৰু কালাৰফুলটো আৰু মানুহবিলাকৰ পূৰা একদম ষ্টেণ্ডাৰ্ড চাফ চিকুণ কাপোৰবিলাক পূৰা কালাৰিং আৰু ল'ৰাবিলাকৰ পৰা ষ্টেণ্ডাৰ্ড ছোৱালীবিলাকক ফুলি কালাৰ কৰে চুলিবিলাক সিহঁতি বাহিৰে মানুহ দেখিছোঁ আৰু কালি গেংটক বন্ধ আছে ষ্ট্ৰাইক আছে কালি ৰাতিপুৱা মৰ্ণিং 6টাৰ পৰা একদম গধূলি 6টালৈ চ' কালি আমি ইয়াত ষ্টে কৰিব লাগিব আৰু ইয়াত একো ঠাণ্ডা ফিলে হোৱা নাই ইয়াত এতিয়া 8 ডিগ্ৰী আছোঁ আমি তাত -6-10 পাই গৈছিলেগৈ ৰাতি আল্টিমেট এনেকুৱা এটা বেলেগ এটা ফিল আহিছে ন টোটেলি এটা মানে বাহিৰৰ হেৰিটা ফিল আহিছে টোটেলি মানে কি ক'বা মানে ক্লিন ন এটা মানে নিজে ক'ব নোৱাৰিছোঁ আৰু এটা টোটেলি মানে অসমত চাওক সদায় মানে এটা টোটেলি হেৰিতে পাই থওঁ কিন্তু ইয়াত এনেকুৱা ধৰণৰ নহয় প্লাষ্টিক ইউজ নকৰে পূৰা মানে ক্লিন কফি ল'লোঁ ধুনীয়া এটা অ'কে এটা বহি কফি খোৱাৰ মজা কফিটো একদম মজা দিছে দেই ইয়াত বঢ়িয়া একদম টিকটক কফি যেনেকৈ মই খাওঁ ন বিচাৰিছোঁ সেনেকৈ পাইছোঁ আৰু বস্তুবিলাক অলপ দামেই হয় কেলৈ মানে অলপ হেৰি জেগাটো এইডোখৰ এইফালে বাহিৰে বাহিৰে মানুহ আছে আৰু এইখিনি হেৰি মানুহ আছে চাব পাৰে कैसा लग रहा है तो कुछ बोलो भाई क्या बोलो हिंदी में बोलो है क्या हिंदी में बोलो अरे चाय खाना है इधर कॉफ़ी ना मॉक्स मिला है चाय कॉफ़ी भी इसमें बढ़िया देखते मसाला सा इतना अच्छा नहीं बट मेरे कॉफ़ी को अच्छा लगा है बहुत इसका वेटर भी थोड़ा बस बढ़िया है ना बढ़िया है इधर में वोट भी लग रहा है आके ना ऊपर जितना गया है अभी इधर ठंडा ही नहीं लग रहा है ऊपर इतना बर्फ सो गया है अभी इधर भी बहुत ठंडा है फिर भी हम लोग को ठंडा नहीं लगा क्योंकि हमें माइनस आया ना माइनस अभी इधर का 8 है अभी और इधर का एक्सिस अच्छा लगा पूरा क्लीन है ना इसलिए क्लीन एंड कलरफुल বহুতখিনি বাহিৰে বাহিৰে মানুহ দেখিছোঁ মানে টোটেলি মে বি দিল্লী চাইডে অলপ মানে হেৰি জেগাবিলাক হ'ব এই টুৰিষ্টটো বেছি আহে টুৰিষ্ট প্লেচটো আৰু নেপালী মানুহবিলাক বেছি থাকে হেৰিবিলাক মানুহবিলাক খালি পূৰা ঘূৰি ঘূৰি চাইছে অলপ কেমেৰা কৰি গৈছোঁতো দোকান আহিছোঁ ট্ৰেডিশ্যনেল বস্তুবিলাক পায় ইয়াত লোকেল বস্তুবিলাক এইখিনি দেখিছে এণ্ড বস্তুবিলাকটো দাম হয় ট্ৰেডিশ্যনেল আপোনাৰ হেৰিবিলাক
এইটো গেংটক মাৰ্কেট ইয়াত আছে এখন এই ৰোডটোৰ কাষত এখন দোকানো আছে ইয়াত ট্ৰেডিশ্যনেল বস্তুবিলাক পোৱা যায় মানে সিহঁতৰ কালচাৰ মূৰ্তিবিলাক আৰু বুদ্ধ আদি কৰি চ' লগৰকেইটা লৈ আছে আমাৰ দোকানত আৰু মানুহবিলাক খোজকাঢ়িছে গধূলি টাইমত ওলাই আহে এখন খোজকাঢ়িবৰ কাৰণে ইয়াত মুঠতে গাড়ী সোমাব নিদিয়ে অকল খোজকাঢ়িবৰ কাৰণেহে এইটো মানে মানুহবিলাক ৱাকিং কৰিবৰ কাৰণে চফা লেতেৰা খাটি একেবাৰে নাই বহুত চফা বহুত মেইনটেইন কৰি থৈছে জেগাটো মাজে মাজে পূৰা ফুল লগাই দিছে এইখিনি মানে হাই মেইনটেইন চিকিউৰিটি কৰে নহ'লে পুলিচ ৰখি থাকে চাৰিওফালে আৰু ইয়াত ফাইনটো বহুত বেয়া লাগে খালি দেই বাইক গাড়ী যদি আনে ন য'তে ত'তে পাৰ্কিং কৰিলে টুৰিষ্টৰ লোকেল হওক 5,000 টকা মানে হেৰি লাগিয়ে যায় মানে প্ৰায় কি কয় ফাইন লাগি যায় MG মাৰ্কেটখিনি ৰাতি 9টালৈও থাকে চ' এতিয়া মানুহবিলাক ৱাকিং কৰে এইখিনি খোজকাঢ়ে বহুত মানুহ আহে গধূলি টাইমত আজি ক্লাইমেটটো বেছি ঠাণ্ডা ন বতৰটো ঠাণ্ডাৰ কাৰণে বৰষুণ দিছিলে কাৰণে ইমান মানুহ নাই বৰ্তমান আৰু মানুহখিনি খোজকাঢ়ি ধুনীয়াকৈ এইফালে ইয়াতে কফি চফি চব পায় দোকান বস্তু ল'বলৈ পাৰি লগৰকেইটা ওচৰৰ লৈ আছে কাৰণে মই ৰখি আছোঁ খুবেই ঠাণ্ডা ভাল লাগিছে লাহে লাহে এতিয়া ঠাণ্ডা লাগিছে কি হয় অলপ মানে তাত পটকৈ এটা মাইনাছৰ পৰা আহি এতিয়া অকণমান হেৰিয়ত আহি গৈছোঁ ন সেইকাৰণে ইমান ঠাণ্ডাটো লগা নাই বাট অলপ ফিল্টাৰ হৈছে ঠাণ্ডা ফিল্টাৰ হৈছে আৰু Wasting money on cures. Forgot how to fix myself. They say that time is free. Then why is it so precious?